হেল্ল' এভৰিৱান, এয়া দেখিছেনে গাড়ী লৈ একদম খানা পিনা যোগাৰ কৰি আমি ক'লৈ গৈ আছোঁ জানেনে? আমি গৈ আছোঁ মাছ মাৰিব, মানে বৰশী টোপাবলৈ মোৰ দেওৰানীৰ ঘৰত। এয়া লাগি গ'ল আমাৰ মাছ মাৰিবলৈ আৰু ময়ো অকণমান ট্ৰাই কৰি চালোঁ কেনেকৈনো বৰশী টোপায়। তাৰপিছত আমি মাছ মাৰোঁতে এইফালে আমাৰ উঠি গ'ল ৰূপচন্দা। বিশ্বাস কৰক কিন্তু দেই, সঁচাকৈ এইটো বৰশীতে উঠিছে। আমাৰ কি যে ফূৰ্তি নহয়। তাৰ পৰা আমি আকৌ গ'লোঁ আন এটা জেগাত। এইফালে দেখিছেনে আমাৰ ল'ৰাকেইটাই পূৰা মেটেকা উঠাই আছে আৰু মই এয়া গৰমত ছাতি লৈ বহি আছোঁ। আকৌ আমাৰ মাছ উঠি গ'ল। আমাৰ ল'ৰাকেইটা একদম এক্সপাৰ্ট। তাৰ পাছত আমিও এনেকৈ মাছ লৈ ভাত পানী খাই ঘৰলৈ বুলি উভতিলোঁ।